Hey guys, good morning. আজি ব্লগটো একদম ৰাতিপুৱাই আৰম্ভ কৰিছো। এতিয়া বাজিছে 6:40 আৰু মই একদম ষ্টাৰ্ট কৰি লৈছো। নমস্কার, স্বাগত জানাইছো মোর অন্য একটা ভিডিও লো। মইনা বোলে হে গাইজ কব কই দিয়া হে গাইজ ব্লগটো মানে ভালকে আৰম্ভ কৰিবলৈ পোৱা নাই সময়। ৰাতিপুৱা সোনকালে উঠি উঠিলোঁ, কাম বন কৰি গা পা ধুই গ'লোঁ মাহঁতৰ স্কুললৈ, অংগনবাদী স্কুল। ল'ৰাক লৈ গৈছিলোঁ, এতিয়া আহিছোঁহে। আহিয়ে চাহ একাপ বনাই আনিছোঁ খাবলৈ, লাল চাহ, লগতে আছে জাহাজী কল। তাৰপিছতে ভাত পানী খাম আৰু বনাই মেলি। ভাতটো পাতি থৈ আহিছোঁ, মায়ে স্কুলৰ পৰা আহি বনাব। মাছ আছে, কি বনাই বনাব আৰু। মই অকল ভাতটোহে পাতিছোঁ। ব্লগটো চাই থাকিব, দিনটো কি কি কৰোঁ কি কি নাই দেখুৱাই থাকিম। মইনা এতিয়া শুবাগেনে তুমি? হে গাইজ কৈ দিয়াচোন, আমাৰ ভিডিঅ'বোৰ চাব দিয়ে কৈ দিয়া। তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। এয়া আমাৰ জালত লগা মাছ। আজি কি ধুনীয়া ধুনীয়া মাছ দেখিছেনে? আমাৰ মইনাই মনে মনে কল আনি এতিয়া খাই আছে দেই, গুচাই আছে। মনে মনে আনিছে কল, মই গমেই নাপাওঁ, এতিয়াহে দেখিছে গুচাই থাকোঁতে। মইনাই কল খাই বহুত ভাল পায় না, চিকি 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 খাব পৰি পাৰ চাগে। হ'ব উঠি ল, আমাৰ মইনা কল মনে মনে আনি খাই আছে, মনে মনে। কি খাবা কি খাবা? কল কল খাই আছা না? ফটো মাৰি আছা চাই আছা, নালাগে হাঁহি দিয়া, হাঁহি মোক দিবা নে অকণমান কল? কেনে নিদিয়া, কেনে নিদিয়া? তুমি নোৱাৰ নহয়, মই কাটি দিম, পাছত খাবা আকৌ আম। এতিয়া খাব, মই কাটি দিম, দিয়া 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 কটাই দিয়া। এয়া আম ৰাতিপুৱাই বুটলি থৈছিলোঁ, মইনাই খাই বোলে তাক এটা কাটি দিওঁ। হে গাইজ, আজি ব্লগটো আৰু বেছি দীঘল নকৰোঁ। দেখাবলগীয়া তেনেকুৱা একোৱে নাই, সেইকাৰণে বেছি দীঘল নকৰোঁ আৰু। আপোনালোকে চাই আমনি পাব, কিনো দেখুৱাম আৰু। এনেকুৱা গেলা বতৰ ক'তো যাব নোৱাৰোঁ, সেইকাৰণে ল'ৰাটোৰ লগতে পাৰ কৰা কিছু সময় ব্লগ বনাইছোঁ আৰু। ভাল কণ্টেণ্ট বিচাৰি পোৱাই নাই দিবলৈ। ল'ৰাটোকে মৰম দিব সকলোৱে। এইফালে আছে মানে হাই গাছ কৰি দিবা, এইফালে চাই দিয়া। মই খেলি আছে, দুটামান কথা ক'বলৈ লৈছিলোঁ। কিছুমান মানুহ আছে যিসকলে বেয়া ভিডিঅ' বনায়, তেওঁলোকৰ মানে ভিডিঅ' ভাইৰেল হৈ যাব আৰু ভিউৱাৰ্ছটো ঢেৰ হ'ব, ক'বলৈ বাকী নাই। যেতিয়া ভাল ভিডিঅ' বনায় তেতিয়া, যেতিয়া চিম্পুলকৈ ভিডিঅ' বনায় তেতিয়া কোনো নাচায়। যেনেকৈ আমাৰ ভিডিঅ'বোৰ মানে মোৰ ভিডিঅ'বোৰ ভাইৰেল নহয়, মানুহে নাচায়, কাৰণ মই একেবাৰে চিম্পুলকৈ ভিডিঅ' বনাওঁ।
เฮ็ดด้วยอารู้มันก็เบียกีบาร์ตาบ้านาเล่กินตัวตัวมันเฮ็ดวิดีโอไฟล์ด้วยจะบอกบ้านเกี่ยบ้านาเล่เนสไซเฮ้ยคิดว่ามันก็เบียกีคอมเมนต์ก็อีกบ่อะไรเบียกีคอมเมนต์ก็เป็นนู้นมันกี่วิดีโอบ้านาสูเจ้ามึงเบียกีคอมเมนต์ก็อีกบ่যি সকলে বেয়া পায় নাচালে হলে বহুতো কাকো জোৰ কৰা নাই ন চাব সেইটোৱে আৰু কিছুমানে বেয়া কমেণ্ট দিয়ে তেতিয়া বেয়া লাগে তেওঁলোকে নাচালে হয় ভিডিঅ'বোৰ তেওঁলোকক মই চাবলৈ অনুৰোধ কৰাও নাই যোনে ভাল পায় চাব যোনে বেয়া পায় নাচাব কিন্তু বেয়া কমেণ্ট কৰা কাৰো অধিকাৰ নাই তাকে ক'লোঁ আৰু আজি কম বুলি ভাবি আছিলোঁ এই কথাষাৰ আজি ব্লগটো ইমানেই যদি যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাই আছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ফেচবুকত চাই আছে মোৰ পেজটো ফ'ল' কৰি দিব ধন্যবাদ।